মুকি বাঘে খাই ঠিক 65 বছৰ হল বুলি কোনে কব বাৰু? এতিয়াও কিন্তু ধুনীয়া আছো দেই। আবিয়ানি আপোনাৰ উলাই হোৱাই নাই নেকি? এ ফাউণ্ডেশ্যন অকণ লগাইছিলো, হে দেখিয়া দেই হল। আপুনি সেই কি লৈ উলালে এইখিনি? আপোনাৰ শিৱৰাত্ৰি বুলি সেই শিৱা মন্দিৰত হৰাই এখন দিছো, তাৰপিছত আকৌ সেই চাকিও দিমগে। ব'ল আমি দুইজনী যাওঁ। অঁ যাব লাগিব আকৌ, ভাঙো মিঠৈ পাম নে নাই? ভাঙো মিঠৈ নাখালে আকৌ মোৰ ভালেই নালাগে, শিৱৰাত্ৰি তেতিয়াহে সেই শিৱৰাত্ৰি নিচিনা লাগে। পাম পাম, চিন্তা কৰিব নালাগে, মোৰ লিংক আছে নহয়, দিব, আবেলি সময়ত দি থৈ যাবহি। অঁ ব'লক তেন্তে মন্দিৰ পাৰ হৈ পাত। ঘোটা খাব নেকি? ঘোটা খাম আকৌ, ব'লক মন্দিৰলৈ আগত গৈ লওঁ, তাৰপিছত মই আপোনাক জেগালৈ লৈ যাম। পম্পি আহিছে দেখি এইবিলাক বনোৱাই লৈছো, মই আকৌ ইমান টেষ্টিকে বনাবই নোৱাৰো নহয়, ঠিকছে খাই লওঁ দিয়া। ঐ পম্পি, পম্পি অমলেট এটা বনাবি দেই, তিনিটা দিম দি পেলাই। হেৰি মোৰ আকৌ এটা দিনেদি অমলেট বনালে দুখীয়ে লাগে, হা ইমান অকণমানি অমলেটটো হয়, তিনিটা দিন পূৰা ঘুটি পেলাই অমলেট বনালে কিমান ধুনীয়াকৈ ডাঙৰকৈ ফুলি যায়, সেইটো অমলেট খাইহে মোৰ ভাল লাগে। এই মা কমলা এটা দিয়কচোন, মই শিৱ মন্দিৰলৈ নিবলৈ উলিয়াইছোঁ, তোক আকৌ কেলৈ দিম? আৰু আজি ব্ৰত ৰাখিব লাগে, এসোপা কেনে খাইছা এসোপা মানে, অ' কৃষ্ণ হৰি হৰি আকৌ তেমো। ঐ মই আকৌ ব্ৰত কেলৈ ৰাখিব লাগে, বিয়া আছে আকৌ তাৰ মানুহ, যেনেকুৱা হেৰি বিচাৰিছিলোঁ হাজবেণ্ড তেনেকুৱাই পালোঁ, আপোনাৰ পুতেক দৌকণক, আপোনাক আকৌ মই কেলৈ ব্ৰত ৰাখিব লাগে? ঐ আকৌ অকল হাজবেণ্ড পাবলৈহে কিবা ব্ৰত ৰাখেনে? নিজৰ স্বাস্থ্যৰ কাৰণে ভাল, শিৱ বাবা সন্তুষ্ট হ'লে মানে ঘৰত কুশল মংগল হয়, উন্নতি হয়, নাজানা নেকি? আকৌ সেই হাজবেণ্ডৰ আয়ুসো বাঢ়ে বোলে, তই আৰু এসোপা খাই লৈছ মোৰ ল'ৰাটো জীৱনটো ধ্বংস কৰি দিয়া দেই। কি হ'ব দিয়ক আৰু, এইবেলি নহ'ল আৰু, অহা বছৰলৈ সেই ৰাখিম বাৰু। এই মোৰ মানে সেই ব্ৰত ৰাখিলে গেষ্ট্ৰিক হৈ যায়, কিবা সেই নোখোৱাকৈ থাকিবই নোৱাৰো, আৰু তাতে এই পম্পী আহি পেলাই ধুনীয়া ধুনীয়া এইবোৰ বনাই আছে, গোন্ধ পাই পেলাই ৰ'বই পৰা নাই, মই নিজে ইমান ভালকৈ এইবিলাক বনাব নাজানো যে, ভাত দাইল বাহিৰে একো নিশিকিলে বনাবলৈ। হ'ব থ, এতিয়া এসোপা সোমোৱাই ল'লি, এতিয়া কাম নাই, মই আৰু বিয়নী মন্দিৰৰ পৰা আহোঁগৈ। অ' বিয়নী এইবোলে আহক, এবাৰ আপোনাৰ জীয়াৰলৈ চাওকচোন, যিসোপা লৈ পেলাই বহি আছে, ৰাতিপুৱাৰ পৰা দেখিছোঁ খাই আছে খাই আছে খাই আছে। খাওকচোন দিয়ক মোৰ ছোৱালীজনী, আপোনাৰ ঘৰত খাই পেলাই শেষ নকৰে নহয়। অইন দিনা মই একো নকওঁ, আজি শিৱৰাত্ৰি দিনাখন তো অন্ততঃ সেই চাকি বন্তি এগছ জ্বলোৱাৰ কথা ভাবিব লাগে, এসোপামান লৈ পেলাই খাই আছে সেই দেখিহে কৈছোঁ, আৰু দিনে দিনে শকত হৈ হৈ গৈ আছে, ল'ৰা ছোৱালী হ'বলৈ আছেই, মানুহে কৈ গৈছে গাহে দেখিহে ক'লে আপুনি বেয়া নাপাব। হয় দেউ, এই বিয়নীয়ে কথাটো ইমান বেয়া পোৱা নাই বাৰু, ঐ থুপুকি ইমানকৈ নাখাবিচোন, অলপ কমাই খাবি, ডিঙিটো নাইকিয়া হৈ গৈছেগৈ তোৰ বুঢ়ী মানুহৰ লেখিয়া। এই মা তই কিবা আমাৰ শাহুবুৰ লগত থাকি থাকি তেনেকুৱা হৈ গৈছে যে একদম কেটকেটে থকা, মোক কিমাননো শকত হৈছোঁ, মোতকৈ শকত শকত মানুহ আছে, মোৰ কেনেকৈ কথা শুনাই থাকিলে মই বৰ বেয়া পাওঁ, খাওঁ উঠিলে মই বেছিহে কওঁ আকৌ দেই কামবোৰ, আৰু খাম যা আৰু খাম, খামেই মই। আয়ো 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 তোৰ সেই অকণ উঠিলে বনাওঁ কথা হ'ব, হ'ব খা খা খা। এই বিয়নি আমাৰ আকৌ ছোৱালীজনী কেতিয়াবা বন আকৌ এখন এটা উঠে, সেইটো উঠিলে বনাওঁ কথা হ'ব আৰু, ব'লক ব'লক মন্দিৰলৈকে যাওঁ। এইবোৰ এইবোৰ চকু চহাবোৰ মোক খোৱাও দেখিব নোৱাৰে, সিহঁতে থকাও দেখিব নোৱাৰে, সুখ নাইকিয়া হ'ল আৰু মোক, ইমাননো শকত হ'লোনে মই? ওৱান টু ওৱান টু, অকণমান এক্সাৰচাইজ মাৰি দিছোঁ। আমি চাকি দিবলৈ আহিছিলোঁ, জ্বলাই দিওঁ ন দেউ? অঁ ঠিক আছে জ্বলাই দিয়ক, এইখিনি শৰাই বস্তু দিয়ক দিয়ক, মই উচৰ্গা কৰি দিম। হে শিৱ বাবা, আমাৰ মনোবাঞ্ছা পূৰ্ণ কৰিবা আৰু মোৰ ছোৱালীজনীৰ জীৱনটো যাতে সুখ সমৃদ্ধিয়ে ভৰি পৰক, ধন টকা পইচা হওক, তাকেই কামনা কৰিলোঁ। ওম নমঃ শিৱায়। অ' বিয়নী পূজা হৈ গ'ল, এতিয়া ব'লক এজেগালৈ যাওঁ, ব'লক। নাই নাই হ'ব দে, আমি নবহো, আমি কাম এটা খাই আহিছিলো বোলো, এই ভাঙো মিঠাই আছে নেকি? এই নাই, এইবাৰ আমি ভাঙো
নকৰিলো নহয়, পুলিচে ধৰে। সেই দেখিহে ভাঙা মিঠাই বনাবলৈও নহ'ল আৰু। আমি আকৌ ভাঙা মিঠাই বিচাৰিহে আহিছিলোঁ। প্ৰত্যেক বছৰে খাওঁ, মন্দিৰৰ আগতে মেলা ভয় হ'লে, এইবেলি আকৌ নাই, পাবলৈ নাইকিয়া হ'ল। সেই পানী আমাৰ ওচৰত পাব পাৰে দেই চাপ্লাই, সি এইবিলাক সেই খোৱাত যাম নহয় জানো, পালে মোকো দি থৈ যাব হোন দুটা। ঐ মা, ভাঙা মিঠাই ময়ো খাম, কেনেকুৱা বাৰু খাবলৈ মিঠা নে? এই ছোৱালী, ভাঙা মিঠাই সৰু ল'ৰা ছোৱালীৰ কাৰণে নহয়, বয়সস্থ মানুহে খাই ভিতৰলৈ যা, ডাঙৰ কথা শুনিবলৈ দিবা পাৰি। দুটা কোৱালিটি আছে দে, এটা সম্পূৰ্ণ কোলা, এটা অকণমান পাতল। এই কোলাটোহে খাম মই, দে দে দুই ভাগে দে। নিচা লাগি পেলাই উল্টা পুল্টা কাম নকৰিব আকৌ দেই, পিছত কিন্তু মই মাৰ খাবলৈ নাই। ঐ, উল্টা পুল্টা কাম কৰিলে আমিহে মাৰ খাম, তই কেলৈ মাৰ খাবি? নহয় আকৌ হেৰি, পিছত কোনে চাপ্লাই দিছিলে বুলি আকৌ কথাটো ওলালে মানে দেউকনে মোকে কোবন নিদিব। নিদিয়ে নিদিয়ে, তই চিন্তাই নকৰিবি, আমাৰ এলা পইচা ভাঙলা দে, নিচা নধৰে। কৈ দিয়ে নিবলৈ বোলক খাম দেখা। আজি বহাগৰ বিহু দিনা আমি বিহু এপাক নাচি দিওঁ বলক বিয়নী, বিহু নামে খাই যিছো বা আপুনি নাচক। মই থাকোঁতেনো কেলৈ চিন্তা কৰিছে, চোচালৈ যাম নহয় আপোনাক। বিয়নী আহি থাক, দেখিলা দেখিলা কাণ্ড দেখিলা। এই শাহুমা, এই মা, অঁ যোৱা, এইকোনফালে যোৱা। মই ক'তো নাযাওঁ, আপোনালোক দুজনীয়ে ৰাস্তাৰ মাজত কি কৰি আছে? আৰু মা, তই ৰাস্তাত শুই দিলি যে, এইবোৰ দিন দেখিবলৈকে বাকী আছিলে। শাহুবুৰ লগত লগ হৈ তোৰ মানে একদম পৰগতি লৈ গ'ল। অঁ কি কথা ক'বলৈ আহিছা যোৱা, এই শাহুবুৰ লগত থাকি তাৰমানে সেই মহে বেয়া কৰিলে নেকি তোমালোকৰ মাৰাক? আপুনি বাৰু মতলীয়া গাঁৱৰ মানুহ, মতলীয়া গাঁৱৰ মানুহ এনেকুৱা বুলি চবেই গম পায়, কিন্তু আমাৰ মা, আমাৰ মাৰটো মান সন্মানটা আছে, ৰাস্তাৰ মাজত এনেকৈ চুচৰি থাকিলে মোৰ নাক কাণ কটা যায় নহয়। ৰাতি হৈ গৈছিলে বুজিছা নাই, মই উঠিব নোৱাৰিলোঁ আকৌ বিয়নী, সেইকাৰণে মোক চুচাই চুচাই ঘৰলৈ নিছে। কথা ক'বলৈ আহিছ, ৰাতি হ'ল, ক'ত ৰাতি হ'ল, দিন হৈ আছে, আৰু তহঁতি ঘৰলৈ গৈ আছে নে এইফালে ক'লৈ যাবলৈ লৈছ বাছ হেৰি আহি পেলাই? বল বল ঘৰলৈ গ'লৈ, বৰষুণ দিব এতিয়া, মেঘে গাজি গুমৰি আহিছে। আহে আলুগুটি সূতা কেলৈ পেলাইছে চোতালত, নাপায় নহয়? হয় দে, কোনোবাই মোৰ মুখত অকণমান তেল দেহি ঐ, দুইজনী বুঢ়ী ভাঙলাটো খাই বলিয়া হ'ল। অ ভাং খাই পগলা হ'লে মহাদেৱ, ভাং খাই পগলা হ'লে।